বিধ্বস্ত হৈছে গাজা গাজাত এতিয়া মৃত্যুৰ কেৰিলি গাজাত এতিয়া মৃত্যুৰ মিছিল চৌদিশে হাহাকাৰময় পৰিৱেশ চৌদিশে যুদ্ধৰ বিভীষিকা আৰু এই যুদ্ধৰ বিভীষিকাত এতিয়া তছনছ হৈছে গাজা ইজৰাইলে নিৰবিচ্ছিন্নভাৱে আক্ৰমণ চলাই আছে এতিয়াও গাজা স্ট্ৰিপত আকাশ মাৰ্গেৰে সম্পূৰ্ণৰূপে অৱৰুদ্ধ কৰি তোলা হৈছে ইজৰাইলক আৰু তাৰ সমান্তৰালকৈ এতিয়া ইজৰাইল হাজু হৈছে গ্ৰাউণ্ড অপাৰেচনৰ বাবে যিকোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেচনৰ বাবে হাজু হৈছে গাজা লক্ষ্য লক্ষ্য সেনা মোতায়েন কৰা হৈছে গাজা আৰু ইজৰাইল সীমান্তত আৰু তাৰ সমান্তৰালকৈ এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰয়ো সৰ্বতো প্ৰকাৰে উঠি পৰি লাগিছে ইজৰাইলক সহায় সহযোগিতা আগবঢ়াবলৈ এই মুহূৰ্তত গাজা ষ্ট্ৰিপত ৩ লক্ষাধিক লোক গৃহহীন হৈ উঠিছে এই পৰ্যন্ত উভয় পক্ষৰ এই সংঘাতত আক্ৰমণ প্ৰত্যাক্ৰমণত ৫০০০০০ লোকৰ মৃত্যু হৈছে আঘাতপ্ৰাপ্ত হৈছে ৮০০০ৰো অধিক লোক গতিকে এনেকুৱা এটা প্ৰেক্ষাপটত ক্ৰমাৎ এই সংঘাত জটিলৰ পৰা জটিল ৰূপ ধাৰণ কৰিছে অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এই সংঘাত আৰু এই পৰিস্থিতিৰ মাজতে এতিয়া পদাতিক সৈন্য বাহিনী মোতায়েন কৰা হৈছে গাজা আৰু ইজৰাইল সীমান্তত এই গ্ৰাউণ্ড অপাৰেচন এই কাৰণে কৰা হৈছে যে সম্পূৰ্ণৰূপে হামাসক উৎখাত কৰাৰ টাৰ্গেট লৈছে ইজৰাইলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানয়াহুৱে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে যে এই যুঁজ পিছুৱাই নাহে এই যুঁজ আগুৱাই যাব আৰু এই যুঁজ আগুৱাই গৈ হামাসক সম্পূৰ্ণৰূপে উৎখাত কৰা হ'ব হামাসৰ কেইবাটাও ঘাটিত ইতিমধ্যে অভিযান চলোৱা হৈছে ২০০০ৰো অধিক ঘাটিত অভিযান চলোৱাৰ কথা ইজৰাইল সেনাবাহিনীয়ে প্ৰকাশ কৰিছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে গতিকে এনেকুৱা এটা পৰিস্থিতিত হামাসক উৎখাত কৰা লক্ষ্যৰে সম্পূৰ্ণৰূপে অৱৰোধ কৰি তোলা হৈছে গাজা স্ট্ৰিপ মাত্ৰ ৩৬৫ বৰ্গ কিলোমিটাৰৰ গাজা স্ট্ৰিপত আছে ২.৩ নিযুত লোক আৰু এই লোকসকলৰ মাজত এতিয়া এক বিভীষিকাময় পৰিৱেশ গাজা স্ট্ৰিপত এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যে যেহেতু বিদ্যুৎ সৰবৰাহ বন্ধ কৰি দিয়া হৈছে সম্পূৰ্ণ অন্ধকাৰত বুৰ গৈছে চিকিৎসালয়সমূহত অৰাজকতাপূৰ্ণ পৰিস্থিতিয়ে বিৰাজ কৰিছে কাৰণ চিকিৎসালয়সমূহতো এটা বিদ্যুৎ কৰ্তন কৰা হৈছে বিদ্যুৎ সংযোগ নাইকিয়া হৈছে যি একমাত্ৰ পাৱাৰ ষ্টেচন আছে সেয়াও এই মুহূৰ্তত গাজা স্ট্ৰিপত অকামিলা হৈ পৰিছে খাদ্য সামগ্ৰীৰ যোগান সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ঠিক তেনেদৰে ইন্ধনৰ যোগান সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে আৰু যাৰ বাবে পাৱাৰ ষ্টেচনটো বন্ধ ৰাখিবলগীয়া হৈছে আৰু ইতিমধ্যে ইজৰাইলে বিদ্যুতৰ সৰবৰাহ বন্ধ কৰি দিছে গাজা স্ট্ৰিপত আৰু যাৰ বাবে চিকিৎসালয়সমূহত এফালে ধাৰাসাৰ বোমাবৰ্ষণ ধাৰাসাৰ গুলীবৰ্ষণ চলি আছে তাতে সংকটজনক অৱস্থাত বহু লোকক চিকিৎসালয়ত ভৰ্তি কৰোৱাবলগীয়া হৈছে কিন্তু চিকিৎসালয়ত বিনা চিকিৎসাই বহুতে প্ৰাণ হেৰুৱাবলগীয়া হৈছে অসহায় হৈ চাই ৰৈছে চিকিৎসালয়ত চিকিৎসাকৰ্মী চিকিৎসক তথা নাৰ্ছ এনেকুৱাই এতিয়া মৃত্যুৰ মিছিল গাজা স্ট্ৰিপত আৰু তাৰ মাজতে আমি আপোনাক জনাই আহিছো যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মুহূৰ্তত উদ্যত হৈ উঠিছে 7 দিন হ'ল এই যুদ্ধৰ ইজৰাইল আৰু পেলেষ্টাইনৰ এই যুদ্ধৰ আজি 7 দিন হ'ল 7 দিনত উন্মুখ হৈ আছে আমেৰিকা সম্পূৰ্ণৰূপে সৰ্বতো প্ৰকাৰে সহায় সহযোগিতা ইতিমধ্যে আগবঢ়াইছে বুধবাৰৰ দিনটো দেখিবলৈ পোৱা হৈছিল মাৰণাস্ত্ৰসহ যুদ্ধ বিমান প্ৰেৰণ কৰা হৈছে যুদ্ধ জাহাজ উপস্থিত হৈছে ইজৰাইলত আমেৰিকাৰ পৰা ইতিমধ্যে ভূমধ্য সাগৰত আমেৰিকাৰ বায়ুসেনাই ৰণশালী আৰম্ভ কৰাত যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিনে আৰু যাৰ বাবে প্ৰশ্ন কৰিছে যে লেবাননত আক্ৰমণ কৰাৰ বাবে এনেকুৱা ধৰণৰ কুচকাৱাজ চলাইছে নেকি আমেৰিকাই যাৰ বাবে সকিয়াই দিছে ভ্লাদিমিৰ পুটিনে আমেৰিকাক ইফালে যদি চোৱা হয় আমেৰিকাৰ বিদেশ সচিবগৰাকীয়েও ইজৰাইল ভ্ৰমণ কৰিছে তেল আভিভত উপস্থিত হৈছে আৰু যি বিষয়টো যথেষ্ট তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে পৰ্যবেক্ষকসকলে কৈছে যে ইয়াৰ অন্তৰালত বেলেগ কাৰণ জড়িত হৈ আছে কাৰণ যদি চোৱা হয় বিদেশ সচিবগৰাকীয়ে এণ্টনি ব্লিংকেনে ইতিমধ্যে উল্লেখ কৰিছে যে হামাসে যিসকল আমেৰিকাৰ নাগৰিকক পণবন্দী কৰি ৰাখিছে সেইসকল লোকক উদ্ধাৰ কৰিবৰ বাবে এই ভ্ৰমণ বুলি কৈছে বিদেশ সচিব এণ্টনি ব্লিংকেনে তাৰ সমান্তৰালকৈ ব্ৰিটেইনৰ বিদেশ সচিবেও ইতিমধ্যে ইজৰাইল ভ্ৰমণ কৰিছে তাৰ লগে লগে জাৰ্মানৰ বিদেশ সচিবগৰাকীয়েও ইজৰাইল ভ্ৰমণৰ বাবে সাজু হোৱা বুলি জানিব পৰা হৈছে মুঠৰ ওপৰত এইসমূহ শক্তিধৰ দেশ সম্পূৰ্ণৰূপে থিয় হৈছে ইজৰাইলৰ পক্ষত আৰু যাৰ বাবে ইজৰাইলে এতিয়া যুদ্ধংদেহী গতিৰে অগ্ৰসৰ হৈছে পেলেষ্টাইন আক্ৰমণ কৰিবলৈ সমান্তৰালকৈ গাজা ষ্ট্ৰিপ ইতিমধ্যে বিধ্বস্ত হৈ পৰিছে ঠিক তেনেদৰে ৱেষ্ট বেংকত যি ৱেষ্ট বেংকক লৈ সদায় শংকিত হৈ থাকে ইজৰাইল আৰু সেই ৱেষ্ট বেংকতো এই মুহূৰ্তত ব্যাপক নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সীমান্ত অঞ্চলত মুঠৰ ওপৰত গ্ৰাউণ্ড অপাৰেচনৰ বাবে এনেকুৱা প্ৰস্তুতি এই মুহূৰ্তত সম্পন্ন কৰি তুলিছে ইজৰাইলে তিনি লক্ষাধিক সংৰক্ষিত জোৱানক মোতায়েন কৰা হৈছে। লাখ লাখ সেনাবাহিনীক তাত সমাবেশ কৰা হৈছে। মাৰণাস্ত্ৰৰ পৰা সুসজ্জিত হৈ ব্যাপক সমৰ সজ্জাৰে এই গ্ৰাউণ্ড অপাৰেচনৰ বাবে এই মুহূৰ্তত সাজু হৈছে ইজৰাইল। কাৰণ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে এই যুদ্ধ আৰু এতিয়া পিছুৱাই অহাৰ সময় নহয়, কাৰণ ইজৰাইলৰ এজন নাগৰিকক হত্যা কৰাৰ প্ৰতিশোধ এতিয়া এনেদৰে লোৱা হ'ব। আৰু গাজা ষ্ট্ৰিপৰ মধ্যম ভাগলৈ ভিতৰলৈ সোমাই গৈ হামাছক ধ্বংস কৰাৰ বাবে, হামাছক উৎখাত কৰাৰ বাবে এতিয়া উঠি পৰি লাগিছে ইজৰাইল। ইফালে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ' কৈছে হামাছ এটা কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আৰু এই সন্ত্ৰাসবাদক এতিয়া প্ৰশ্ৰয় দিয়া নহ'ব, আৰু তাৰ বাবে এনেকুৱা ধৰণৰ এতিয়া প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। আৰু তাৰ লগতে উল্লেখ কৰিব লাগিব যে আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকন তেওঁ উল্লেখ কৰিছে যে পেলেষ্টাইনীসকলৰ যি অধিকাৰ সেয়াও আইনগত, কিন্তু হামাছে পেলেষ্টাইনীসকলক প্ৰতিনিধিত্ব নকৰে, আৰু যাৰ বাবে হামাছক উৎখাত কৰাটো এই মুহূৰ্তত ডাঙৰ এটা প্ৰত্যাহ্বান, আৰু সেইবাবে এই প্ৰত্যাহ্বান নেওচিবৰ বাবে সাজু হৈছে আমেৰিকাই, সহায় কৰিছে ইজৰাইলক। তাতোকৈ বিস্ফোৰক খবৰ আহিছে যে যি অভিযান চলাই আছে, যি ধৰণৰ ঘাটিসমূহত উৎখাত কৰা হৈছে, হামাছৰ ইতিমধ্যে 1500 সন্ত্ৰাসবাদীক হত্যা কৰা বুলিও প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে দাবী কৰিছে ইজৰাইলৰ। তেনে সময়তে কিন্তু এটা বিস্ফোৰক খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে, যি সমগ্ৰ বিশ্বকে ভবাই তুলিছে। আৰু সেই খবৰটো হ'ল যে হামাছৰ ঘাটিৰ পৰা ISISৰ পতাকা উদ্ধাৰ কৰা হৈছে। ISIS ইছলামিক ষ্টেট অফ ইৰাক এণ্ড ছিৰিয়া, আৰু এই কুখ্যাত সন্ত্ৰাসবাদীটোৰ পতাকা তাত উদ্ধাৰ হোৱা বিষয়টোৱে কিন্তু বিভিন্ন দিশৰ এই মুহূৰ্তত ইংগিত বহন কৰিছে। ক'ৰবাত ISISৰ সৈতে হামাছৰ সম্পৰ্ক আছে নেকি, সংযোগ আছে নেকি, কানেকশ্যন আছে নেকি? এই যি আক্ৰমণ চলিছে ইজৰাইলৰ ওপৰত, তাত ক'ৰবাত ISISে সহযোগিতা কৰিছে নেকি, বা ISISৰ লগত সহযোগেৰে সংযুক্ত হৈ হামাছে এই আক্ৰমণ চলাইছে নেকি? কাৰণ ISISৰ যি টাৰ্গেট, যি লক্ষ্য সমগ্ৰ বিশ্বতে শাসন কৰাৰ যি লক্ষ্য, আৰু তাৰে অংশস্বৰূপে হামাছে এনেকুৱা ধৰণৰ আক্ৰমণ চলালে নেকি, যি আক্ৰমণত সম্পূৰ্ণ সহযোগ আছে নেকি ISIS কুখ্যাত সন্ত্ৰাসবাদী সংগঠনৰ? এইসমূহ প্ৰশ্নই এই মুহূৰ্তত ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। এই পতাকাখন উদ্ধাৰ হোৱা বিষয়টোৱে বিশেষভাৱে এই মুহূৰ্তত উদ্বিগ্ন কৰি তুলিছে সমগ্ৰ বিশ্বক। আমেৰিকা যুক্তৰাষ্ট্ৰ, ফ্ৰান্স সকলোৱে এই মুহূৰ্তত এই বিষয়টোত উদ্বিগ্নতা প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। মধ্যপ্ৰাচ্যৰ এই সংঘাতক কেন্দ্ৰ কৰি ইতিমধ্যে বিভক্ত হৈ উঠিছে সমগ্ৰ বিশ্ব। বিশ্বৰ শক্তিধৰ দেশসমূহে আজি ইজৰাইলৰ পক্ষ থিয় দিছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিনে সকিয়নি দিছে আমেৰিকাক, কাৰণ আমেৰিকা যি ধৰণৰ কুচকাৱাজ চলাইছে, আমেৰিকাৰ বায়ুসেনা ভূমধ্য সাগৰত এই মুহূৰ্তত টহল দিয়া পৰিলক্ষিত হৈছে, আৰু ঠিক তেনেদৰে ৰণশালী প্ৰস্তুত কৰিছে বায়ুসেনা বাহিনী আমেৰিকাৰ। আনহাতে অস্ত্ৰ পৰিবাহী বিমান প্ৰেৰণ কৰা হৈছে ইজৰাইললৈ, ঠিক তেনেদৰে বিমান পৰিবাহী জাহাজ প্ৰেৰণ কৰা হৈছে, আৰু যাক লৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আমেৰিকাক প্ৰশ্ন কৰিছে যে লেবাননত কেনেবাকৈ বোমা বৰ্ষণৰ চেষ্টা চলাইছে নেকি, বা কুচকাৱাজ চলাইছে নেকি আমেৰিকাই? গতিকে সেই দিশসমূহৰ পৰা সমগ্ৰ বিশ্বজুৰি এই মুহূৰ্তত এক আতংকময় পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু আনফালে যদি চোৱা হয়, ইৰাক, ইৰাণ, আৰৱ, লেবানন এই দেশসমূহে সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছে হামাছক তথা পেলেষ্টাইনক, যাৰ বাবে এই সংঘাত অতি তীব্ৰতৰ হৈ উঠা পৰিলক্ষিত হৈছে। গতিকে এনেস্থলত ইজৰাইলত বন্দী হৈ আছে বহু সংখ্যক ভাৰতীয়। আমি সেই খবৰো আপোনাক জনাই গৈছোঁ, প্ৰায় 18,000 ভাৰতীয় এতিয়াও বন্দী হৈ আছে। এই 18,000 ভাৰতীয়ৰ অধিকাংশই হীৰা ব্যৱসায়ৰ সৈতে জড়িত লোক আছে। তাৰ মাজত হাজাৰৰো অধিক ছাত্ৰ ছাত্ৰী যি অধ্যয়ন কৰি আছে, IT ছেক্টৰত কাম কৰা বহুখিনি লোক আছে, ঠিক তেনেদৰে কেয়াৰ গিভাৰ্ছ যিয়ে বৃদ্ধ লোকসকলৰ চোৱা চিতা কৰে, সেই কামত বহু সংখ্যক ভাৰতীয় তাত নিয়োজিত হৈ আছে। আৰু এই লোকসকলে এতিয়া বাংকাৰৰ মাজৰ পৰা বিভিন্ন মাধ্যমেৰে, ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক বা অন্য মাধ্যমেৰে হওক, ভাৰত চৰকাৰক অনুৰোধ জনাইছে যাতে তেওঁলোকক উদ্ধাৰ কৰি নিয়া হয়। আৰু সেইবাবে আমি আপোনাক জনাই আহিছোঁ যে অজয়, অপাৰেশ্যন অজয় ভাৰতে আৰম্ভ কৰিছে, আৰু প্ৰথম পৰ্যায়ত ইতিমধ্যে 212 গৰাকী ভাৰতীয় লোকক সুকলমে দিল্লীলৈ আনিবলৈ সক্ষম হৈছে। ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হয় বিশেষ বিমান, য'ত 212 গৰাকী যাত্ৰীক উষ্ম আদৰণি জনাইছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজেশ চন্দ্ৰশেখৰে। গতিকে এই অপাৰেশ্যন অব্যাহত আছে। ইজৰাইলতো তীব্ৰ আতংক অব্যাহত আছে, ঘনে ঘনে চাইৰেনৰ শব্দ বাজি উঠিছে, আৰু তাৰ সম্পূৰ্ণ ওলোটা ছবি এই মুহূৰ্তত গাজা ষ্ট্ৰিপত এই মুহূৰ্তত মৃত্যুৰ বিভীষিকা, যুদ্ধৰ বিভীষিকা। ঠিক তেনেদৰে ৱেষ্ট বেংকতো এতিয়া উত্তেজনা বৃদ্ধি পাইছে। গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে এতিয়া সাজু হৈছে ইজৰাইল।